स्वागतम स्टुडियोत म पापरी प्रथमतु खबर लक्षण प्रकाश नहुआ एगराकी कोविड रोगीर मृत्यु आईआईटी गुवाहाटी कोविड अस्पताल थका 53 बोसरा कोविड रोगीजनर मृत्यु मृत्यु हुआ लोकजनर नाम हुसे हरेश्वर नाथ अन्य कोनो रोग आरो कोविडर लक्षण नथका रोगीर मृत्युक लै इते ट्वीट जुगे हिमंत विश्व शर्मा गभीर उद्विग्नता प्रकाश करिसे আমি পুনৰবাৰ কৈছো যে লক্ষণ প্ৰকাশ নোহোৱা কোভিড ৰোগীৰ মৃত্যু হৈছে য'ত নেকি লক্ষণ প্ৰকাশ নোহোৱা ৰোগীক এছিম্পটমেটিক কোৱা হয় আৰু এনে ৰোগী সাধাৰণতে 7-8 দিনৰ ভিতৰতে সুস্থ হৈ উঠে বুলি কোৱা হয় গতিকে তেনে পৰিপ্ৰেক্ষিতত লক্ষণ নোহোৱা এগৰাকী কোভিড ৰোগীৰ মৃত্যুৰ ঘটনাই যথেষ্ট উদ্বিগ্নতাৰ সৃষ্টি কৰিছে এই মুহূৰ্তত এক চিন্তনীয় বিষয় হৈ পৰিছে অন্য কোনো ৰোগ নাছিল এগৰাকী ৰোগীৰ কোভিড 19ত তেওঁ আক্ৰান্ত আছিল অন্য কোনো ধৰণৰ ৰোগত তেওঁ ভোগা নাছিল আইআইটি গুৱাহাটীৰ কোভিড হাস্পাতালত আছিল 53 বছৰীয়া কোভিড ৰোগীগৰাকী নাম হৈছে হৰেশ্বৰ নাথ কোনো ধৰণৰ ৰোগ নাই বা কোভিডৰ কোনো ধৰণৰ লক্ষণ নাছিল ৰোগীৰ মৃত্যুক লৈ এতিয়া এগৰাকী ৰোগীৰ মৃত্যুক লৈ এতিয়া দুই যুগে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গভীৰ উদ্বেগ প্ৰকাশ কৰিছে আৰু নিশ্চিতভাৱে এয়াই কোভিডৰ খবৰ এক চিন্তনীয় বিষয় হৈ পৰিছে কাৰণ কোনো ধৰণৰ অন্য তেওঁৰ ৰোগ নাছিল আৰু তাৰোপৰি তেওঁৰ চিম্পটমছ নাছিল অৰ্থাৎ কোভিড 19ৰ লক্ষণো নাছিল আৰু ইফালে জেমচিএইচত পুনৰ চাৰিগৰাকী কৰোণা আক্ৰান্তৰ মৃত্যু হৈছে মৃত্যু হৈছে এগৰাকী মহিলাসহ চাৰিগৰাকী কৰোণা আক্ৰান্তৰ জেমচিএইচত আই চি ইউ চিকিৎসাধীন হৈছিল আটাইকেইজন মৃত্যু হৈছে ৰাখালদেৱ ৰমেশ কায়স্থ সুকুমাৰ ভৌমিক আৰু আৰ আৰ চি জনিক বৰুৱা শইকীয়া বৃহস্পতিবাৰৰ দিনটোতো মৃত্যু হৈছিল পাঁচগৰাকীকৈ কৰোণা আক্ৰান্তৰ ৰাজ্যত কৰোণা আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা 32লৈ বৃদ্ধি পাইছে জেমচিএইচত পুনৰ চাৰিগৰাকী কৰোণা আক্ৰান্তৰ মৃত্যু মৃত্যু হৈছে এগৰাকী মহিলাসহ চাৰি কৰোণা আক্ৰান্তৰ জেমচিএইচত আই চি ইউ চিকিৎসাধীন হৈ আছিল আটাইকেইজন দিশপুর পলিক্লিনিক এন্ড নার্সিং হোমর ছগৰাকী লোকর দেহত করোনা এগারী চিকিৎসক আর আন পাঁচগী নার্স কোভিড পজিটিভ পাওয়া গেছে ব্যক্তিগত হাসপাতাল পরীক্ষার প্রতিবেদন এই ফলাফল পাওয়া গেছে বর্তমান আটাইকীক চিকিৎসাধীন অবস্থা রখা হয়েছে দিশপুর পলিক্লিনিক এন্ড নার্সিং হোমর ছগীর দেহত করোনা পজিটিভ পাওয়া গেছে এগারী চিকিৎসক আর আন পাঁচগী নার্স কোভিড পজিটিভ পাওয়া গেছে শরীর ব্যক্তিগত হাসপাতালত পরীক্ষার প্রতিবেদন এই ফলাফল পাওয়া গেছে আর বর্তমান আটাইকীয় চিকিৎসাধীন হয়ে আছে আমার এটিালেকে 6 পজিটিভ আহিলে 100 জন আর ব্যাচ ওয়াইজ আমার স্ক্রিনিং এর কারণে গই আছে তাই 80 জন মানে টেস্ট হই গেল আর 240 মান আর 200 মানে না তাই আছে আমার বাকি আছে কেন 6 ওয়াইজ গই গই টেস্ট ব্যাক করি আছে আমার গভর্নমেন্ট রিজিল টেস্ট রেডি করা আছে স্ক্রিনিং টেস্ট করতে পাই করি আছে এজন ডক্টর পার্সনি সিস্টার আমার আইসিইউ মানে এজন পজিটিভ পেশেন্ট বলেছিল তারপর আমি স্ক্রিনিং করেছিল তেওঁকে আই সি ইউ তাৰপিছত পেচেণ্টক আমি বেলেগ এটা ইউনিটত শ্বিফ্ট কৰা হ'ল আৰু এতিয়া আই সি ইউটো গোটেই ক্লিনিকেট কৰি ষ্টেৰিলাইজ কৰি আকৌ ৰেডি কৰা হৈছে যিখিনি প্ৰটকল থাকে 72 hours 3 days বন্ধ কৰি ৰাখি আমি অফ হয় সেইটো কৰিছোঁ আৰু চিষ্টাৰবিলাক তেতিয়া এমপ্লয়িজবিলাক ৱাৰ্ড বয়জবিলাক ডিউটি অফ আছে তেতিয়া আজি ৰাতিপুৱা ওলাইছে চাৰিজন কালি ওলাইছে দুজন আচ্ছা আমাৰ মেইন আই সি ইউ ব্ৰেকিং নিউজ মহানগৰীৰ দুখন ব্যক্তিগত হাস্পাতালৰ মৰ্গত কোভিড ৰোগীৰ মৃতদেহ পোৱা গৈছে মৃত্যুৰ দুদিনৰ পিছতো নহ'ল লোক দুজনৰ সৎকাৰ নিৰ্দেশ অনুসৰি কোভিড আক্ৰান্ত সৎকাৰ কৰিব লাগে প্ৰশাসনক অৱগত কৰাৰ পাছতো নহ'ল সৎকাৰৰ ব্যৱস্থা দিশপুৰ পলিক্লিনিক আৰু এপল' হাস্পাতালত মৃত্যু ঘটিছিল দুয়োজন লোকৰে মৃত দুই ব্যক্তিৰ পৰিয়ালৰ মাজতো হাহাকাৰ বিবুদ্ধিত পৰিছে এতিয়া ব্যক্তিগত খণ্ডৰ হাস্পাতাল দুখনো মহানগৰীৰ দুখনকৈ ব্যক্তিগত হাস্পাতালৰ মৰ্গত এতিয়া কোভিড ৰোগীৰ মৃতদেহ পোৱা গৈছে মৃত্যুৰ দুদিনৰ পিছতো নহ'ল লোক দুজনৰ সৎকাৰ নিৰ্দেশ অনুসৰি কোভিড আক্ৰান্ত সৎকাৰ কৰিব লাগে প্ৰশাসনক অৱগত কৰাৰ পাছতো কিন্তু সৎকাৰৰ ব্যৱস্থা কৰা হোৱা নাই দিশপুৰ পলিক্লিনিক আৰু এপল' হাস্পাতালত মৃত্যু ঘটিছিল দুয়োজনৰ আমি ইতিমধ্যে কৈছোঁৱেই যে দিশপুৰ পলিক্লিনিকক ইতিমধ্যে 6জনকৈ লোকৰ দেহত কোভিড 19 পজিটিভ পোৱা গৈছে তাৰে এগৰাকী চিকিৎসক 5গৰাকী নাৰ্ছ আৰু লগতে এই খবৰ আমি জনাইছোঁ যে দিশপুৰ পলিক্লিনিক হাস্পাতালত আৰু এপল' হাস্পাতালত 2জনকৈ লোকৰ মৃত্যু হৈছিল দুয়োজনৰে মৃতদেহ এতিয়াও মৰ্গতে আছে প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা এই পৰ্যন্ত গ্ৰহণ কৰা নাই যাৰ ফলত বিবুদ্ধিত পৰিছে এতিয়া ব্যক্তিগত খণ্ডৰ হাসপাতাল দুখন চিৰাঙৰ 2নং চাৰাপেটত আইনৈ তাণ্ডৱ নৈখনৰ বাঢ়নী পানীয়ে সম্পূৰ্ণৰূপে খহাই নিলে মথাউৰি চুবুৰীয়া ভূটানত ধাৰাসাৰ বৰষুণ অব্যাহত থকাত ক্ৰমাৎ বৃদ্ধি পাইছে আইনৈৰ জলপৃষ্ঠ নৈখনে মথাউৰিৰ প্ৰায় 300 মিটাৰতকৈ অধিক অংশ খহাই নিয়াৰ ফলত ন ন অঞ্চল প্লাৱিত হৈ পৰিছে 2নং চাৰাপেট সন্নাসীগুৰি শিশুবাৰী খুজুৰাগুৰি নোৱাপাৰা মাজৰাবাৰী জলমগ্ন হোৱাত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে মথাউৰিডালৰ প্ৰতি ভাবুকিৰ সৃষ্টি হোৱাৰ পিছতো বিজলী মহকুমা তথা চিৰাং জিলা প্ৰশাসনে উপযুক্ত ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে
বাৰণী পানীয়ে যোৱা 21-22 তাৰিখৰ তুমুল ধাৰাষাৰ বৰষুণৰ ফলত সৃষ্টি হোৱা বানপানীয়ে এবাৰ এইখিনি ভাঙিলেও পৰিলক্ষিত হ'ল। আমি প্ৰশাসনত জনোৱাৰ পিছতো তেওঁলোকে যি কাম কৰিবলৈ ল'লে, কিন্তু আমি তাত দেখা পালোঁ বন অভিজ্ঞ অভিযন্তাৰ তেওঁৰ যিটো কৰ্মফল আজি আকৌ তাত দুজন হৈ গ'ল। যিখিনি আগত ভঙা আছিল অভিযন্তাই তেওঁৰ শিয়ালকুচি মতে লেবাৰ হ'বলৈ যিখিনি কাম কৰালে, আৰু আজি আমি যিটো দেখা পালোঁ আগতকৈ দ্বিগুণহে ভাঙিলে। যিয়ে নহওক, আমি ৰাতি পুৱাৰে পৰা আমি বিয়ামচুৰ পৰা আকাশৰ ফালৰ পৰা ডিষ্ট্ৰিক্ট প্ৰশাসনক বাৰে বাৰে জনাই আছিলোঁ। প্ৰশাসনৰ ফালৰ পৰা এজন মানুহ ইয়াত আমি দেখা নাপালোঁ। 8 মাহে কারাগারত বন্দী হয়ে থাকা অখিল গগৈ, ধৈর্য কোঁয়ার, বিটু সোনোৱালক বিনাশর্তে মুক্তির দাবিত জাগিরোডৰ কৃষক মুক্তি সংগ্রাম সমিতির প্রতিবাদ। কৃষক নেতা অখিল গগৈ সহ সকল কারাবন্দীক বিনাশর্তে মুক্তির দাবিত শুক্রবারে মায়ং খণ্ড উন্নয়ন বিষয়ার কার্যালয়ের সন্মুখত রূপায়ণ করা প্রতিবাদী কার্যসূচীত উত্থাপন করে এই অভিযোগ। শেহতীয়াকৈ তিনিওগৰাকী নেতার দেহত করোনা সংক্রমণ হওয়ার বাতৰিৰ পিছতে জাঙুর খাই উঠিছে সমর্থক তথা সংগঠনের নেতা কর্মীসকল। সেয়েহে সম্পূর্ণ সরকারি নিয়ম মানি কারাগারত থাকা নেতাসকলের গাত কিদরে করোনার দরে মারাত্মক ভাইরাসের সংক্রমণ হবলে পালে তাক লৈ প্রশ্ন উত্থাপন করেছে মরিগাঁও জেলা কৃষক মুক্তি সংগ্রাম সমিতি। আপনার মতে হব নয়, বনপতি করে লাগিয়ে আছে গম পায় আপনার তারপর আপনার ধর্ণা এনেকে দিব নয়, বনপতি পটে ইমান জন মানুষের ধর্ণা এনেকে দিব নয়, আপনারা কি করছি প্রোগ্রামটি করছিল প্রোগ্রামটি 7-8 মাহ ধরে আমার কা বিরোধী আন্দোলন অর্থাৎ কৃষক মুক্তি সংগ্রাম সমিতি উপদেষ্টা অখিল গগৈ আর সম্পাদক ধৈর্য কোঁয়ক, বিতুল সেনাপতি সোনোৱাল, ছাত্রমুক্তি সম্পাদক, তেওঁলোকক অকারণতে এই সরকারখনে আবদ্ধ করে রাখিছে। আর আমি ধিক্কা দিছো, লজ্জা দিছো যে এনেধরণে কুনীতি ষড়যন্ত্র রাজনৈতিক খেলাখন খেলিব নালাগে। যদি উচিত আমার যদি মানে কবলগীয়া আমি সেইখিনিকে বাধ্য করাইছো, আর সেইখিনি কথাকেই যে লৈ আজি কিবা কিবি উপযোগ্য মানে দাবি দিয়ে যে যি মানে ব্যবহার করব বিচারিছে, এই সংগঠনটি নিষেধ করব বিচারিছে, এই আমি বুঝবলে বাকি থাকা নাই। সম্পূর্ণ বুঝি পাইছে বর্তমান সরকারখানে বর্তমান কৃষক মুক্তি সংগ্রাম সমিতির যদি সংগঠন, এই সংগঠনটি মানে ধ্বংস করা একটা ষড়যন্ত্রমূলক বলে আমি ধরে লোক। আর মূল দাবি আমার কৃষক মুক্তি সংগ্রাম সমিতির বা দাবি অতি শীঘ্রে অখিল গগৈ আর ধৈর্য কোঁয়ক আর বিদু সোনোৱালক বিনাশর্তে মুক্তি দিব লাগিব। নুমলীগড়ত অব্যাহত আছে হাতী মানুহৰ সংঘাত। হাতীৰ জাকে ভাঙি লণ্ডভণ্ড কৰে কেইবাটাও বাসগৃহ। প্ৰথমে প্ৰাণ ৰক্ষা পৰে কেইবাজনো লোকৰ। বকিয়াল বুঢ়াগোহাঁই ঘাট অঞ্চলত হাতীৰ এটা বৃহৎ জাকে প্ৰৱেশ কৰি নিশাৰ পৰা পুৱালৈকে উপদ্ৰৱ চলাইছে। হাতীৰ জাকে ভাঙি তহিলং কৰে কেইবাটাও বাসগৃহৰ লগতে এটা নামঘৰ। উপায়ন্তৰ গাঁওবাসীয়ে উজাগৰে থাকি হাতী খেদিব লগা হয় গাঁওবাসীয়ে। দীৰ্ঘদিনে অঞ্চলটোত অব্যাহত আছে হাতী মানুহৰ সংঘাত। খাবলে কারণে বিচারা এই এজোপা কলর কারণে এই দুই দিন আহিছে। এই দুই দিন আহি পেলায় এজোপা আগত খালে যা বুধবার আর কালিতো এই যুক্ত ভৈরত পেলায় থাক কলটো এজোপা আসলে সেইখানে আহি পেলায় খালে, খাই পেলায় আর আমি ভাবিল যাব তো আর কত যাব এফালে আর আমার আকা খেদিবলে আহিছে। সেই দুটা নামঘরটো এই ভাঙি পেলায় তথাপি হাতি যাওয়া নাছিলে, কেবাজন মাতি পেলায় আহিলে তো অলপমান আঁতরিছে, রোধ করব নারে বিজেপির বিরুদ্ধে তীব্র প্রতিবাদ সাব্যস্ত করে আছো সদস্যসকলে। উল্লেখযোগ্য যে বুড়ি দিহিং নৈর গড়া খহনিয়ায় কাল রূপ ধারণ করা তেতিয়া উজাগরি নিশা পার করবলগা হয়েছে নাহরকটিয়ার উত্তম মাটির গাঁওবাসী। বিগত কেবা বছরও উত্তম মাটির গাঁওবাসী গড়া খহনিয়া কবল পড়ি অহার লগতে বিগত বছর বিগত বছর কেটাত বুড়িদিহিং নৈর খহনিয়া যা গৈছে গাঁওখনের কেবাটাও পরিয়াল হেরাই পেলাইছে ঘরের একমাত্র মাটির ভেটি। ইয়ার পিছতো কোনো কানসার নাই জলসম্পদ বিভাগের। আনকি বুড়িদিহিং নৈর গড়া খহনিয়ার ফলত ঘর বাড়ি এড়ি এতিয়া অন্য ঠাইলে পলায়ন করবলগা হয়েছে গাঁওবাসী। নাহরকটিয়ার পৰা উৎপলৰ প্ৰতিবেদন আগবঢ়াইছো।
গুৱাহাটী তাণ্ডৱ সৃষ্টি কৰিছে। মই বৰ্তমান উপস্থিত আছো নাহৰগুটি উত্তম মাটি গাঁৱত আৰু সতীৰ্থ মই দেখাবলৈ অনুৰোধ কৰিছো কেনেদৰে বুঢ়ী দিহিঙৰ যি বানে বানে এফালৰ পৰা সহায় গৈছে যি গুৱাহাটী সৃষ্টি কৰিছে যাৰ বাবে উত্তম মাটি অঞ্চলৰ কেইবাটাও ঘৰ মাটি বাৰী ইতিমধ্যে বুঢ়ী দিহিং নৈত যা গৈছে আৰু এই যাৰ প্ৰতিবাদত যাৰ বাবে আজি আছোৱে নাহৰগুটি আঞ্চলিক ছাত্ৰ সন্থাই তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে। নাহৰগুটি আঞ্চলিক ছাত্ৰ সন্থাই বুঢ়ী দিহিঙৰ পাৰত আজি বিজেপি চৰকাৰ হাই হাই সৰ্বানন্দ সোণোৱাল মুৰ্দাবাদ আদি কৰি ধনী উত্তাল প্ৰতিবাদ সাব্যস্ত হৈছে। মোৰ লগত আছু কমিয়া মূলত আছে আছু কমি চলি যাবছে আজি আমি নাহৰগুটি আঞ্চলিক ছাত্ৰ সন্থা ইয়াৰ স্থানীয় ৰাইজক লৈ আমি আজি প্ৰতিবাদ কৰিছোঁ। এই গৰাখনীয়া ৰোধ কৰা দাবীত আজি প্ৰতিবাদ কৰিছোঁ আৰু আমি আজি এই প্ৰতিবাদৰ যোগেদি আমি চৰকাৰখনক এটা কথা ক'ব বিচাৰিছোঁ যে তেখেতসকলে প্ৰতিটো সময়ত তেখেতসকলে অসমৰ ৰাইজৰ উন্নয়নৰ শ্লোগান দিয়ে তেখেতসকলে উন্নয়নৰ শ্লোগান দিয়ে কিন্তু উন্নয়নৰ যদি শ্লোগানৰ সুফলা স্বৰূপ যদি চাবলৈ তেতিয়ালৈকে আপোনালোকে নাহাকতীয়া এই উত্তম মাটি গাঁৱলৈ আহক। ইয়াত আপোনালোকে এটা ব্যাগুম জলসম্পদ বিভাগ আছে, এই বিভাগটো আজিলৈকে কিন্তু এইসকল ৰাইজৰ দুৰ্দশা তেখেতসকলৰ চকুত পোৱা নাই, স্থানীয় বিধায়কজনক কিন্তু আজিলৈকে চকুত পোৱা নাই আৰু আমি আজি এই কথা স্থানীয় বিধায়ক জলসম্পদ বিভাগ জলসম্পদ মন্ত্ৰী আৰু অসম চৰকাৰক আমি আজি দাবী জনাব বিচাৰিছোঁ অনতি পলমে এই গৰাখহনীয়া ৰোধ কৰক। অন্যথা কিন্তু আমি এই ৰাইজৰ স্বাৰ্থত কিন্তু আমি অনাগত দিনত আমি পুনৰ কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হ'ম। মই এটা কথা ক'ব লাগিব, যি স্থানীয় লোক আছিলে স্থানীয় লোকসকলে বাৰম্বাৰ তেওঁলোকে স্থানীয় বিধায়ক নয়ন সোণোৱালৰ হওক এই গৰাখনি ৰোধৰ বাবে তেওঁলোকে আবেদন নিবেদন কৰি আহিছিল কিন্তু আজিলৈকে যে স্থানীয় বিধায়কগৰাকীয়ে তেওঁলোকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে যাৰ বাবে আজি আছোঁ এনেদৰে প্ৰতিবাদ নামিবলগীয়া হ'ল। আৰু অতি সোনকালে যদি এই বুঢ়ী দিহিঙৰ যি গৰাখনি অতি সোনকালে ৰোধ নকৰে তেন্তে অতি শীঘ্ৰে এই যি উত্তম মাটি গাঁওখন আছে গোটেই গাঁওখনে এই বুঢ়ী দিহিঙত যা যাব। অখিল গগৈক মুক্তিৰ দাবীত কামপুৰত খিলঞ্জীয়া সংগ্ৰামী ঐক্য মঞ্চৰ তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ। অখিল গগৈসহ কাৰাবন্দী নেতাসকলৰ সুচিকিৎসা আৰু বিনাৰ চৰ্তে মুক্তিৰ দাবীত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হয়। কৃষক মুক্তি সংগ্ৰাম সমিতিৰ প্ৰতিবাদী কণ্ঠ ৰোধ কৰিবলৈ চৰকাৰে অখিল গগৈক হত্যা কৰাৰ ষড়যন্ত্ৰ ৰচিছে বুলি অভিযোগ কৰে প্ৰতিবাদকাৰীসকলে। গোৱালপাৰাৰ জলেশ্বৰত বান আৰু গৰাখহনীয়াৰ ভয়ংকৰ তাণ্ডৱ। জলেশ্বৰত ছিঙিছে ইটোৰ পাছত সিটোকৈ মথাউৰি, নিশ্চিন্ন হোৱাৰ পথত জলেশ্বৰৰ নিচিনপুৰৰ মথাউৰি, চৌদিশে এক আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে। বিনিদ্ৰ ৰজনী কটাবলগীয়া হৈছে নৈপৰীয়া ৰাইজ, মুকলি আকাশৰ তলত দিন কটাবলগীয়া হৈছে হাজাৰ হাজাৰ ৰাইজে। খহনীয়া জাগ হৈছে বহুকেইটা গুৰুত্বপূৰ্ণ পথ আৰু ৰাইজৰ খবৰ ল'বলৈ কিন্তু স্থানীয় জনপ্ৰতিনিধিৰ আহৰি। আজি আহি চালোঁ নিচিংপুৰ খুব ভয়ানক অৱস্থা, এইটোও যদি ছিঙি যায় সমষ্টি একেবাৰে গোটেই সমষ্টিখন পানীয়ে পানী হৈ যাব। ইয়াত আমাৰ মাননীয় সাংসদ চাহাব আছে, তেওঁ 40 দিন হ'ল আজিৰ দিনলৈকে তেওঁ জলেশ্বৰ আহি নাপালে। জলেশ্বৰৰ 1,00,000 ভোট যেতিয়া পল হয় 80,000 ভোটে আমাৰ সাংসদ চাহাবক পায়, তেওঁক সন্মান কৰিয়ে মানুহে ভোট দিয়ে, তেওঁৰ সেই সন্মানটো আমাৰ ৰাইজৰ প্ৰতি তেওঁৰ সেই সন্মানটো নাই। আধুৰি জিপি আৰু ৰাজমিতা জিপি এই তিনিখন জিপিৰ মানুহ ইয়াৰ পৰা কমেও 20% মানুহ ডিছপ্লেচ হৈছে, মানুহখিনি বিভিন্ন এতিয়া আত্মীয়ৰ ঘৰত গৈ আশ্ৰয় লৈছে। জলেশ্বৰ সমষ্টি যদি আমি এতিয়াও আশাবাদী নিচিনপুৰ নিচিগে, কিন্তু চিলাৰপিঠা ছিগাৰ ফলতেই জলেশ্বৰ সমষ্টিৰ 25খন জিপি আৰু চাউথ চলমৰা জিপিৰ 10খন জিপি, এই 35খন জিপিৰ কমেও 3,00,000 মানুহ আৰু গৰু ছাগলী যিমান হাউচ হোল্ড যিমান আছে সব ক্ষতিগ্ৰস্ত। গোলাঘাটত সম্পূৰ্ণ লকডাউন ঘোষণা। 9 জুলাই সন্ধিয়া 7 বজাৰ পৰা জিলাখনত বলবৎ হৈছে লকডাউন। 17 জুলাইলৈকে জিলাখনত বলবৎ থাকিব লকডাউন। কৰোণাৰ গণসংক্ৰমণৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে গোলাঘাট জিলা প্ৰশাসনে। লকডাউনৰ সৰ্বাত্মক প্ৰভাৱ দেখা গৈছে গোলাঘাটত। লকডাউন সফল কৰিবৰ বাবে গোলাঘাট আৰক্ষীয়ে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে। গোলাঘাটৰ দৃশ্য, গোলাঘাটত সম্পূৰ্ণ লকডাউন মনা হৈছে আৰু প্ৰশাসনে যথেষ্ট কঠোৰ হৈ পৰিছে এই সময়ছোৱাত। পুনৰ বানৰ কবলত ধেমাজিবাসী। নেৰানেপেৰা বৰষুণৰ ফলত উফন্দি উঠিছে জীয়াঢলৰ বুকু। জীয়াঢলৰ বানৰ কবলত দিহিৰি, কেঁকুৰি, তিনিঘৰীয়া, হেঁচুলি, চেঁচাখৰ, ঘেয়াৰী, শালমাৰী, গৰৈমাৰী, বৰদলপা, চাংমাইবাৰী আদি 35খনৰ অধিক গাঁও বানত বুৰগল। শ শ হেক্টৰ কৃষিভূমি পকীপথৰ ওপৰত, এবুকু পানীৰ বাবে পথৰ ওপৰত চলিছে নাও। একঁকাল পানী 3 কিলোমিটাৰ বাট খোজকাঢ়ি ৰিলিফৰ চাউল নিবলৈ আহিছে বন্যাৰ্থ। ইফালে খাদ্য সংকটৰ ফলত ব্যাপক আলৈ আথানিত পৰিণত কৰিবলগীয়া হৈছে পশুধন। খোৱাপানীৰ অভাৱত হাহাকাৰ কৰিবলগীয়া হৈছে বন্যাৰ্থ। অকল মতাৱৰীকণ আছে আৰু
বহুত দূৰৰ পানী লাগে, কমচে কম এশ মিটাৰ দুশ মিটাৰ আঁতৰৰ পৰা খোৱা পানী আনিব লাগে। কিমান দিনৰ পৰা হৈ আছে পানী? পানীটো এতিয়া বহুত দিন হ'ল, একেৰাহে পাঁচ দিনমান পানী একবাৰ হৈছে। এতিয়া এইবোৰ কি আনিছে? আমি ৰিলিফ আনিছোঁ, চাউল চৰকাৰে দিছে বোলে। চৰকাৰে কিমানকৈ দিছে আপোনালোকক জানো? চৰকাৰে কিমানকৈ দিছে আমাক? এজনত এক কেজিকৈ দিছে। এজন মানুহক? এজন মানুহক দালি এক পোৱা, এজনক আৰু দালি এক পোৱা, আৰু ইমানে দালি এক পোৱা আৰু চাউল চাউল এক কেজি। তিনিঘৰতো ইমান তিনি মানুহবিলাক নাপায়, প্ৰতিঘৰ মানুহবিলাকে এপোৱাকৈও নাপায় নিমখ। অঁ তিনিঘৰত এপোৱা দিয়ে। নেৰানেপেৰা বৰষুণৰ ফলত কুকুৰজান নৈ বাঢ়নী পানীৰ কবলত গহপুৰ নগৰৰ দুটাকৈ ৱাৰ্ড। ছাব্বিছ জুনত কুকুৰজান নৈৰ মথাউৰি ছিগাৰ ফলত এজাক বৰষুণ দিলে নগৰখনৰ দুই নং আৰু তিনি নং ৱাৰ্ড সম্পূৰ্ণৰূপে জলমগ্ন হৈ পৰে। পুৱতি নিশাৰে পৰা তীব্ৰ বেগেৰে অহা কুকুৰজানৰ বাঢ়নী পানীয়ে নগৰৰ তিনি নং ৱাৰ্ড চতিয়া চুকৰ প্ৰধান পকী পথটো বুৰাই পেলোৱাৰ ফলত যাতায়াত বিঘ্নিত হোৱাৰ উপক্ৰম ঘটিছে। ৱাৰ্ড দুটাৰ বহুসংখ্যক পৰিয়ালৰে বাসগৃহ জলমগ্ন হৈ পৰিছে। এনেদৰে কুকুৰজানৰ বাঢ়নী পানীৰ প্ৰকোপ বৃদ্ধি পাই থাকিলে পোন্ধৰ নং ৰাষ্ট্ৰীয় ঘাইপথলৈ তীব্ৰ ভাবুকি কঢ়িয়াই অনাৰ আশংকা প্ৰকট হৈ পৰিছে। হয়, গহপুৰত পুনৰ বানৰ তাণ্ডৱ। এফালে উত্তৰাঞ্চলত পাহাৰীয়া নৈয়ে ধাৰণ কৰিছে কালৰূপ, আনফালে গহপুৰ দক্ষিণাঞ্চলত ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে জলা খলা কৰিছে ৰাইজক। এই মুহূৰ্তত মই উপস্থিত আছোঁ গহপুৰৰ দক্ষিণাঞ্চলত আৰু দেখাইছোঁ কেমেৰাত আচলতে নিশাটোৰ ভিতৰতে ব্ৰহ্মপুত্ৰৰ যি বাঢ়নী পানী সমগ্ৰ দক্ষিণাঞ্চল এক প্ৰকাৰৰ প্লাৱিত কৰি তুলিলে, যাৰ ফলত এতিয়া হাহাকাৰ কৰিছে বৰ্ণাঢ্যই। আৰু দেখাইছোঁ এই মুহূৰ্তত কেমেৰাত কেনেদৰে তীব্ৰ সোঁত, কিয়নো বাঢ়নী পানীয়ে এক প্ৰকাৰ জুৰুলা কৰিছে গহপুৰ দক্ষিণাঞ্চল। আৰু মোৰ সৈতে স্থানীয় লোক আছে আৰু এইখিনিতে ক'ব লাগিব, যিহেতু যোৱাটো বানত যিটো প্ৰথম বান আছিল তাত সকলোবিলাক আচলতে বড়ো ধানেই হওক বা আহু ধানেই হওক আৰু যিখিনি শালি ধানৰ কঠীয়া পাৰিছিল কৃষকে সকলোবিলাক তচনচ হৈছিল, সকলোবিলাক জাহ গৈছিল বানত। কিন্তু পুনৰ আচলতে এই বান অহাত এক প্ৰকাৰ দিগবিদিক হেৰুৱাই পেলাইছে কৃষক ৰাইজে। মোৰ সৈতে বৰ্ণাঢ্য আছে এই মুহূৰ্তত, মই জানিব বিচাৰিম দাদা কওকচোন, যিহেতু এসপ্তাহৰ পূৰ্বে বান কমিছিল, কৃষক ৰাইজে বহু কষ্ট কৰি অ'ৰ ত'ৰ পৰা কঠীয়া বিচাৰি ঘূৰি ৰৈছিল, কিন্তু পুনৰ এসপ্তাহৰ পিছত নিশাটোৰ ভিতৰতে সমগ্ৰ অঞ্চল বানে প্লাৱিত কৰি পেলালে, কি ক'ব? আচলতে কিছু পৰিমাণে আশা এটা ৰেঙনি আমি দেখিবলৈ পাইছিলোঁ যে পানী শুকাই যাব, কিন্তু এতিয়া আকৌ পুনৰ আজি যোৱা নিশা হঠাতে ব্ৰহ্মপুত্ৰ বাঢ়নী পানী যি কালৰূপ ধাৰণ কৰিছে এই পানীয়েদি আমি আচৰিত আৰু আমি উদ্বেগ প্ৰকাশ কৰিছোঁ। আমি যথেষ্ট শংকিত হৈছোঁ যে এই অঞ্চলত আমি যিহেতুকে শ বছৰ ধৰি পেলাই এই অঞ্চলত বসবাস কৰি থকা ৰাইজে আজিয়েই নহয় এই যুগ যুগ ধৰি পেলাই এই সমস্যাত সন্মুখীন হৈ আছে, কিন্তু এনেধৰণে বান আহিছে বান গৈছে কিন্তু কোনো ধৰণৰ সমস্যা আমি আজিলৈকে সমাধানৰ ক্ষেত্ৰত আমি পাবলৈ সক্ষম হোৱা নাই। ক'ব লাগিব যিহেতু বানে জুৰুলা কৰা অঞ্চল দক্ষিণাঞ্চল আৰু কিছুদিনৰ পূৰ্বে আচলতে বানে তচনচ কৰি গৈছিল সকলোবিলাক কৃষকৰ সপোন চুৰমাৰ কৰি নিছিল, কিন্তু পুনৰ এসপ্তাহৰ পাছত বান আহিল যাৰ ফলত এতিয়া অধিক শংকিত হৈ পৰিছে। বঙাইগাঁৱত এম জি এনৰেগা আঁচনিৰ ৰূপায়ণৰ নামত দুৰ্নীতি। ডাংঠল উন্নয়ন খণ্ডৰ অন্তৰ্গত নৰ্থ বৈতামাৰী পঞ্চায়তত দুৰ্নীতি। দেৱাংগাঁও নাথপাৰাত গমাৰি গছৰ পুলি ৰোপণৰ নামত আবণ্টন হৈছিল ৪৮ হাজাৰ টকা আৰু গছপুলি ৰোপণ নকৰাকৈ ধন আত্মসাতৰ অভিযোগ। গমাৰি গছৰ ঠাইত দুই এডাল বাঁহ গছ ৰোপণ কৰিয়ে ধন লুণ্ঠনৰ অভিযোগ। আঁচনিখনৰ কোনো চিনচাপ নাই বাবে কেৱল ফলকখনতে জিলিকি আছে আঁচনিখন। পঞ্চায়তখনত এম জি এনৰেগাৰ প্ৰায় সংখ্যক আঁচনি ৰূপায়ণত দুৰ্নীতি সংঘটিত হোৱাৰ অভিযোগ উত্থাপন হৈছে। আগবঢ়াইছোঁ বঙাইগাঁৱৰ সংবাদদাতা উপানন্দ শৰ্মাৰ প্ৰতিবেদন। বঙাইগাঁৱৰ নৰ্থ বৈতামাৰী পঞ্চায়তত এম জি এনৰেগাৰ কামত যথেষ্ট দুৰ্নীতি হোৱা পৰিলক্ষিত হৈছে আৰু মই প্ৰথমতে এই ফলকখন দেখুৱাই ল'ব বিচাৰিছোঁ। এইখন এম জি এনৰেগাৰ আৰু 19-20 বৰ্ষত ইয়াতে গামাৰি গছ ৰোৱাৰ এক বিঘাৰ কাৰণে 48,000 টকা আবণ্টন দিয়া হৈছিলে, কিন্তু আপোনালোকে চাওক ইয়াতে কোনো গছ নাই আৰু ইয়াতে দুডালমান বাঁহ ৰুৱে এই সমস্ত টকা আত্মসাত কৰা পৰিলক্ষিত হৈছে। ভয়াৱহ দুৰ্নীতি, এইধৰণে আচলতে গাঁৱে গাঁৱে এতিয়া দুৰ্নীতিকাণ্ড সংঘটিত হৈ পৰা পৰিলক্ষিত হৈছে আৰু এইধৰণে দেখুওৱা হয় এটা আৰু কৰা হয় এটা,
কৰাৰ নামত নামমাত্ৰ কাম কৰি সমস্ত ধন আত্মসাত কৰা হয়। মই স্থানীয় যুৱক এজনৰ কাষত যাব বিচাৰিছোঁ, কেনে ধৰণৰ দুৰ্নীতি হৈছে? পঞ্চায়ত গ্ৰামোন্নয়ন বিভাগত সীমাহীন দুৰ্নীতি চলি আহিছে। তেওঁলোকৰ কামৰ কোনো আপোনাৰ হেৰি নাই। ক'ৰবাত যদি ফলক লগাইছে আপোনাৰ গামাৰে লগাইছে আপোনাৰ বাঁহ, ক'ৰবাত যদি ফলক লগাইছে লেবুৰ, তাতে আপোনাৰ ৰুইছে আপোনাৰ কলগছ, তেনেকুৱা ধৰণৰ কোনো সামঞ্জস্য নাই। আৰু যিমানবিলাক তেওঁলোকৰ প্লেণ্টেশ্যনৰ এনেকুৱা কাম কৰিছে, কোনোখন প্লেণ্টেশ্যনতে আজিলৈকে এডাল গছ নাই, গোটেইবিলাক গছ মৰি গৈছে। কেৱল ৰাজহুৱা ধনৰ, ৰাজকোষৰ ধনৰ কেৱল হৰাত পাতিছে। যি সময়ত চৰকাৰে কৈছে যে আমাৰ হাতত ধন নাই, ধন নাই, কিন্তু এনেকুৱা ধৰণৰ আঁচনিৰ নামত অজস্ৰ ধন আপোনাৰ লুটপাত কৰি খাই আছে, কিছুমানে আত্মসাত কৰিছে। গতিকে বিভাগীয় কৰ্তৃপক্ষক, যিমানবিলাক ওপৰৰ আলা যিমানবিলাক বিভাগীয় কৰ্তৃপক্ষ আছে, তেওঁলোকক এই বিষয়বিলাক আমি পুংখানুপুংখভাৱে চাবৰ কাৰণে অনুৰোধ জনাইছোঁ। কাৰণ ৰাজকোষৰ ধন কাৰো ব্যক্তিগত সম্পত্তি নহয়। এই ৰাজকোষৰ ধনবিলাক যধে মধে যেতিয়া ব্যৱহাৰ কৰা হয়, যধে মধে যেনেকৈ তেনেকৈ যেতিয়া ঠিকাদাৰে খৰচ কৰে, তেতিয়া আমাৰ জনসাধাৰণৰ এইটো লছ হয়। গতিকে এনেকুৱা ধৰণৰ কামবিলাক অলপ ভালকৈ কৰাৰ কাৰণে অনুৰোধ জনাইছোঁ। আৰু লগতে এই বিষয়বিলাক কিয় এনেকুৱা হৈছে, প্ৰত্যেকটো কামতে কিয় সীমাহীনভাৱে দুৰ্নীতি চলি আছে, তাৰ এটা তদন্ত হ'ব লাগে। আৰু উপযুক্তভাৱে যিমানবিলাক দোষী ব্যক্তি আছে তেওঁলোকক শাস্তি দিব লাগে। এনেধৰণৰ আৰু উদাহৰণ আছে নেকি? ইয়াতে যেনেকৈ গামাৰীৰ ঠাইত বাঁহ ৰোৱা হ'ল বা কাম কৰাই নহ'ল, গতিকে আৰু আছে নেকি এনেকুৱা অজস্ৰ উদাহৰণ আছে? যিমানবিলাক এনেকুৱা ধৰণৰ কাম হৈছে পঞ্চায়তন গ্ৰামোন্নয়ন কেৱল বিভাগত, কেৱল আমাৰ নৰ্থ বৈতামাৰী বুলিয়ে নহয়, যিমানবিলাক আমি দেখিছোঁ সমগ্ৰ বঙাইগাঁও জিলাখনত এনেকুৱা ধৰণৰ যিমানবিলাক কাম হৈছে, ৰাস্তা ঘাটৰ কাম, যিমানবিলাক প্লেণ্টেশ্যনৰ কাম, যিমানবিলাক নলা নৰ্দমাৰ কাম, গোটেইবিলাক কামতে দুৰ্নীতি সংঘটিত হৈ আহিছে। আৰু এইবিলাক সম্পূৰ্ণ এক কমিশন ৰাজ চলি আহিছে। এই কমিশনৰ ভাগ আপোনাৰ উৰ্ধতম যিমানবিলাক আপোনাৰ কৰ্তৃপক্ষ আছে, কেৱল পঞ্চায়তৰ সভাপতি বা আপোনাৰ হেৰিয়ে নহয়, সম্পাদকেই নহয়, আমাৰ ওপৰৱালা বিডিঅ'ৰ পৰা আৰম্ভ কৰি যিমানবিলাক তেওঁলোকৰ বিষয়া কৰ্মচাৰী আছে, প্ৰত্যেকে এই ধৰণৰ ভাগ পায়। হয়, মই দেখুৱাই ল'ব বিচাৰিছোঁ। এয়া আপুনি যদি চাই ইয়াতে, তেতিয়াহ'লে দেখা পাব এডালো গমাৰী গছ নাই, কিন্তু ইয়াতে ধন আবণ্টন দিয়া হৈছে। ফলকখন চালে আপোনালোকে গম পাব কোনো ধৰণৰ গছ ইয়াতে নাই, কিন্তু ইয়াতে সমুদায় ধন ইতিমধ্যে হৰলুকি হৈ পৰিছে। গতিকে এই ধৰণৰ এতিয়া উন্নয়নৰ ধন এতিয়া এই ধৰণে লুণ্ঠন কৰা হৈছে আৰু আঁচনিৰ নামত আঁচনি গ্ৰহণ কৰা হৈছে, কিন্তু প্ৰকৃতাৰ্থত গ্ৰামাঞ্চল কিন্তু উন্নয়ন হোৱা পৰিলক্ষিত। গোৱালপাৰা উন্নয়নৰ ফুপুলাৰ স্বৰূপ আৰু এটা বিধ্বস্ত পথে জলাকলা খুৱাইছে ৰাইজক, কিন্তু ইমানৰ পিছতো কোনো কাণসাৰ নাই স্থানীয় জনপ্ৰতিনিধিৰ। ক্ষোভিত হৈ পৰিছে এতিয়া অঞ্চলবাসী। দুধনৈৰ দৃশ্য আমি দেখোঁ, দুধনৈতে কেনেধৰণৰ এক পৰিস্থিতিৰ সৃষ্টি হৈছে। এটা পথে জলাকলা খুৱাইছে ৰাইজক, ৰাইজ ক্ষোভিত হৈ পৰিছে, জনপ্ৰতিনিধিয়ে কোনো কাণসাৰ নিদিয়া হোৱাৰ বাবে। গোৱালপাৰা পূব সমষ্টিবাসীৰ বাবে দুৰ্ভাগ্যবশতঃ এইটোৱে যে গোৱালপাৰা পূব সমষ্টিবাসীয়ে এজন নিষ্কৰ্মা অপদাৰ্থ ব্যক্তি এজনক বিধায়কৰূপে নিৰ্বাচিত কৰিছে। যোৱা পাঁচটা বছৰে কোনো এটা কাম নকৰাকৈ কেৱল চেলফি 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 আৰু পৰিদৰ্শনৰ নামত তেওঁ সময়খিনি নষ্ট কৰিলে। আজি আপোনালোকে দেখিছে যে পূব সমষ্টিৰ প্ৰতিটো গাঁৱতে যাওক, আজি এইদৰে ৰাস্তাৰ দুৰৱস্থা, ৰাইজে খোজকাঢ়িব নোৱাৰে, কেৱল গৰু ম ছাগলী আদিও এই এনেকুৱা ৰাস্তাৰে খোজকাঢ়িব নোৱাৰে। তেওঁলোকক কেৱল এ চি ৰুমত বহি কেৱল কেতিয়াবা কোনোবা এটা ঠাইত গ'ল, তাতে চেলফি ল'ল, কিবা এটা পৰিদৰ্শনৰ নামত গ'ল, সেই তেওঁলোকৰ কামখিনি তাতে সীমাবদ্ধ থাকে। ৰাইজৰ উন্নতি নকৰে, সমষ্টিৰ কোনো উন্নতি নকৰে। এইবেলি নিৰ্বাচনত বলবলা কালপানী চান্দামাৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত বলবলাবাসী ৰাইজে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে যে তেনেকুৱা নিষ্কৰ্মা অপদাৰ্থ ব্যক্তিক বলবলাবাসী ৰাইজে নিশ্চয় বৰ্জন কৰিব আৰু নিৰ্বাচনত এসেকা দিবলৈ ইতিমধ্যে টাঙলি বান্ধিছে। যোনটো আমাৰ ৰাস্তা ঘাটৰ অসুবিধা হৈছে, আমাৰ ডেলিভাৰী লৈ যাব লাগে, 10-ত সোমাব নোৱাৰে, গতিকে ৰাস্তাটো আমাৰ মানে এমাৰ্জেঞ্চি লাগে। কিন্তু এইবিলাকতো বেছি দিনো আগৰ বেছি দিনো কৰে নাই, এই বেছি দিনো কোনো গুৰুত্বই নাই। এমএলএৰ কোনো গুৰুত্ব নাই। যেতিয়া ভোট আহে তেতিয়াহে বেছি দিনক মানুহ লাগে, ৰাইজৰ মানুহ এমএলএক লাগে, ভোট যেতিয়া পাল মহাৰাজা ৰাণী হৈ গ'ল। পুনৰ বানৰ কবলত ধেমাজিবাসী। নেৰানেপেৰা বৰষুণৰ ফলত উফন্দি উঠিছে জীয়াঢলৰ বুকু। জীয়াঢলৰ বানৰ কবলত দিহিৰী, কেঁকুৰী, তিনিকুৰীয়া, হেঁচুলি, চেঁচাহৰ, ঘেয়াৰী, শালমাৰী, গৰৈমাৰী, বৰদলপা, চাংমাইবাৰী আদি 45খনৰ অধিক গাঁও বানত বুৰগল। শ শ হেক্টৰ কৃষিভূমি, পক্ষীপথৰ ওপৰত এবুকু পানীৰ বাবে পথৰ ওপৰত চলিছে নাও। একঁকাল পানীত 3 কিলোমিটাৰ বাট খোজকাঢ়ি ৰিলিফৰ চাউল নিবলৈ আহিছে বনাঞ্চল। ইফালে খাদ্য সংকটৰ ফলত ব্যাপক আলয় আথানিত পৰিবলগীয়া হৈছে পশুধন। খোৱাপানীৰ অভাৱত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে বনেতকসকলৰ মাজত। ইয়াৰে সৈতে আবেলি খবৰৰ পৰা বিদায় লৈছোঁ।